Morigaon Zila Hotron Yatih Adalat or Guto Punorai. Kukat Drugs Mafia, Drobos or Karadonto, Eklak Tokar Zurimona. Nihid Drugs or Bebo Hai Hotar Gusor Ponzion, Kukat, Mafia, Monirutor Birute. Morigaon Bottoman Greptar Huse, Ho Ho Drugs Horaborakari. Peron Kora Huse Zil Hazutului. কিন্তু কিছুদিন জেলত থাকি উলাই আহিছে মুকলি আকাশৰ তললৈ কাৰণ এটাই কেছ ডাইৰি এই কথাকেই পুনৰ প্ৰমাণ কৰিলে মৰিগাঁও সত্ৰ ন্যায়াধীশৰ আদালতৰ এক ঐতিহাসিক ৰায়ে বুধবাৰে মৰিগাঁও সত্ৰ ন্যায়াধীশ আদালতে কুখ্যাত ড্ৰাগছ মাফিয়া মনিৰুজ্জামান উৰফে মনিৰুদ্দিনৰ বিৰুদ্ধে প্ৰদান কৰিলে চূড়ান্ত শুনানি 13 বছৰে ড্ৰাগছ সৰবৰাহৰ অপৰাধত জেলত আছিল এই কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী বুধবাৰে 10 বছৰ কাৰাদণ্ডৰে দণ্ডিত কৰাৰ উপৰিও 1 লাখ টকাৰ জৰিমনা বিহে মৰিগাঁৱৰ মুইৰাবাৰী থানাৰ তৰানিন্তন ওসি মুকুল হাজৰিকাই ধৃত মনিৰুজ্জামানক প্ৰেৰণ কৰিছিল জেল হাজতলৈ মৃদুল হাজৰিকাৰ পদক্ষেপত 2021 চনৰ 28 ছেপ্টেম্বৰত মুইৰাবাৰী আৰক্ষী থানাত ভাৰতীয় দণ্ডবিধি এনডিপিএছ আইনৰ অধীনত 2021 নম্বৰত গুছৰ পঞ্জীয়ন হৈছিল মনিৰুদ উৰফে মনিৰুদ্দিনৰ বিৰুদ্ধে ইয়াৰ বিপৰীতে বুধবাৰে হোৱা চূড়ান্ত শুনানি নিষিদ্ধ ড্ৰাগছৰ ব্যৱহাৰ কৰাৰ অভিযোগত জিলা সত্ৰ ন্যায়াধীশে এই ঐতিহাসিক ৰায় প্ৰদান কৰে এটা সময়ত 2-3 মাহ জেলত থাকি মুকলি আকাশৰ তললৈ উলাই আহিবলৈ সক্ষম হৈছিল একো একোটা দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া এতিয়া একেখন জিলাতেই কাৰ্যনিৰ্বাহ কৰি যোৱা এজন দক্ষ আৰক্ষী বিষয়াৰ পানী নহৰকা কেছ ডায়েৰীৰ বাবে আদালতে এনে এক ৰায় প্ৰদান কৰিবলৈ সক্ষম হোৱাটো অতি লক্ষণীয় উল্লেখযোগ্য যে মনিৰুদ্দিনৰ বিৰুদ্ধে পঞ্জীয়ন হৈ আছে হত্যাকে ধৰি আন বহুকেইটা গোচৰ বুধবাৰে মৰিগাঁও সত্ৰ ন্যায়াধীশৰ আদালতে মৈৰাবাৰীৰ এই ড্ৰাগছ বেপাৰীটোৰ বিৰুদ্ধে প্ৰদান কৰা এই আদেশ সন্দৰ্ভত চৰকাৰী পক্ষৰ অধিবক্তা প্ৰাচুৰ্য হাজৰিকাৰ মন্তব্য NDPS 71/2021 গুছৰত মৈৰাবাৰী বাসিন্দা মনিৰুদ জামানক 10 বছৰ সশ্রম কাৰাদণ্ডৰ লগতে 1 লাখ টকা জৰিমনা বিহে অবৈধভাৱে বহুত মানে ড্ৰাগছৰ সামগ্ৰী ব্যৱহাৰ মানে জমা কৰি ৰখা বুলি খবৰ পাই লগে পুলিচৰ এটা দল তেওঁলোকৰ ঘৰ ৰেড কৰে 100 MLৰ 13টা স্কাফ কোডেইন ফসফেট সিৰাপ উদ্ধাৰ কৰে মৰিগাঁৱৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট তপন বাংঠাইৰ সহযোগত মিতালী দেৱী আৰু লাহৰিঘাটৰ পৰা প্ৰণৱ গোস্বামীৰ ৰিপৰ্ট ভিজন প্ৰাগ